pipi pati itu siu. এইটো মোচনত যদি বিপ্লৱ খেদে এফালে খেদি আহে একদম লগালগ গাই পাও নহয় ই ই ইয়াক এই লগৰ হাতীখিনি মানে থাকিব নিদিয়ে ন লগত হয়তো চোৱা হেল্ল' ঐ না হোৱা না হোৱা এই গৰঙা চালি পোৱাৰ আগতে স্পীড আহিলে পাই যাবিহি না হোৱা না হোৱা স্পীড আহিব লাগিব খালি বাগানত মানুহ বাগানতো মানুহ সোমাই দিয়া স্পীড আহিলে পকাচ তাছত পাই যাবি হ'ব দে বুজিলো মোক ই নিদিয়ে থাকিব লাগিব মানে গলগে সেইটো হয় তাত পাই গ'ল ন বগলীকেইটা কৈ দি গুচি গ'ল ন আহিছে আহিছে ক'ত আহি মাজত আহি দিয়ে টানি আছে